নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। আৰু সকলোৱে এইটো ফেষ্টিভ ছিজনৰ প্লেনিং কৰি আছে এখন গাড়ী কিনিবলৈ, আৰু সেইকাৰণে আজি আহিছোঁ ঘৰৰ নেক্সা ডিলাৰলৈ। এই নেক্সা ডিলাৰ সকলোৰে কাৰণে কেনেকুৱা ধৰণৰ পূজা অফাৰ আগবঢ়াইছে, ফেষ্টিভ ছিজনৰ কাৰণে কেনেকুৱা অফাৰ আগবঢ়াইছে, আৰু সোমোৱাৰ আগতে মই ঘৰৰ নেক্সা ডিলাৰৰ লোকেশ্যন দেখাই দিছোঁ। এফালে আছে যোৰহাটৰ জাহাংগীৰ ৰিজৰ্ট কৰ্ণাৰ, তাৰ ঠিক ফ্ৰণ্টতে আছে যোৰহাটৰ নেক্সা ডিলাৰ। খুব ধুনীয়া এটা পাৰ্কিং স্পেচ আছে। লগতে সম্পূৰ্ণ ডিলাৰ কণ্টেক্ট নাম্বাৰ আৰু লোকেশ্যন দি থোৱা আছে অন স্ক্ৰীনৰ লগতে ডেছক্ৰিপশ্যন বক্সত। আৰু এতিয়া সোমাই যাম, সম্পূৰ্ণ অফাৰ বিষয়ে সকলোকে ডিটেইলছ দিম। আৰু এতিয়া মই নেক্সা ডিলাৰলৈ সোমাই আহিছোঁ, ফাৰ্ষ্ট দাদাৰ্চলৈ আহিছোঁ আৰু নামটো দিছোঁ আপোনাৰ। নমস্কাৰ, মোৰ নাম নৱকৃষ্ণ কলিতা, মই আৰ ডি মটৰ্ছ নেক্সা যোৰহাটতে বৰ্তমান কৰি আছোঁ। আৰু ফেষ্টিভ ছিজনত আৰ ডি মটৰ্ছ নেক্সাই কাষ্টমাৰ্ছৰ কাৰণে কেনেকুৱা ধৰণৰ অফাৰ আগবঢ়াইছে? ফেষ্টিভ অফাৰ বুলি ক'বলৈ গ'লে এবাৰ মাৰুতি চুজুকি নেক্সাই ধামাকা অফাৰ দিছে। আমাৰ বেলিনো, ইগনিছ, জিমনিত এবাৰ অফাৰ আহিছে, আৰু বেলিনোত আহিছে আপোনাৰ আপ টু 35,000 ডিছকাউণ্ট ইনক্লুডিং এক্সচেঞ্জ বোনাছ। আৰু বেলিনো আপোনালোকে সকলোৱে জানে এখন খুব সৰ্বাধিক বিক্ৰী হোৱা গাড়ী বৰ্তমান ভাৰততেই। আৰু তাৰ লগতে আমাৰ ইগনিছ, সেইখনো আমাৰ খুব এবাৰ বৰ্তমান সৰ্বাধিক বিক্ৰী হৈ থকা গাড়ী। ইগনিছখনতো অফাৰ আহিছে আপ টু 55,000 ডিছকাউণ্ট ইনক্লুডিং এক্সচেঞ্জ বোনাছো আছে লগত, তাৰ লগত টোটেল 55,000। আৰু জিমনি বুলি যিখন আমাৰ নতুন গাড়ী আহিছে, আপোনালোকে সকলোৱে শুনিছে জিমনিখনো খুব এবাৰ মাৰ্কেট যথেষ্ট মাৰ্কেট পাইছে এইখন গাড়ী জিমনি। আৰু এবাৰ জিমনিত ফাৰ্ষ্ট টাইম 20,000 এক্সচেঞ্জ বোনাছ আহিছে, এইটো আপোনালোকৰ বাবে খুব ভাল খবৰ, আমাৰ বাবেও ভাল খবৰ। আৰু এই যি অফাৰ আছে, আপোনালোকে অফাৰ পাব মাত্ৰ এটা জেগাতে, সেয়া হৈ গ'ল যোৰহাটৰ নেক্সা পুলিবৰ জানকী ৰিজৰ্টৰ একদম ফ্ৰণ্টতে আছে। আপোনালোক সকলো আহক আৰু এই অফাৰৰ অংশীদাৰ হওক, মই তাকে আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ। চ' ইমানখিনি আছিলে যোৰহাটৰ নেক্সাৰ অফাৰ বিষয়ে ডিটেইল। যদি আপোনালোকে এখন গাড়ী লৈ প্লেনিং কৰি আছে, নেক্সাৰ সম্পূৰ্ণ কণ্টেক্ট নাম্বাৰ দি থোৱা আছে অন স্ক্ৰীনৰ ডেছক্ৰিপশ্যন বক্সত। সোনকালে আহি পেলাই আপুনি আপোনাৰ মনৰ পচন্দৰ গাড়ীখন বুক কৰি পেলাই নেক্সাৰ পৰা লৈ যাওক।